হেল্ল' গাইজ ৱেলকাম বেক টু মাই আনাডাৰ মিনি ব্লগ। তো আজি মই আপোনালোকৰ ওচৰত এটা হোম ৰেমেডি শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। আমাৰ বেলা মানে মোৰ ডগীজনী স্কিনত কিছু প্ৰব্লেমে দেখা দিছে, মানে এনি টাইম খজুৱাই থাকে। আৰু যোৱা কেইদিনমানৰ পৰা যিটোহে গৰম পৰিছে সেইবাবে লোমখিনিও কাটি পেলাইছোঁ। তো প্ৰথমতে কেইটামান মই নিমপাত লৈ লৈছোঁ আৰু এল'ভেৰা। প্ৰথমতে বটি লৈছোঁ আৰু বটি উঠি তাতে অলপ নাৰিকল তেল দি দিছোঁ। 20 মিনিটছমান ৰখাৰ পিছত গা ধুৱাই দিছোঁ। আৰু আপোনালোকেও ট্ৰাই কৰি চাব যদি পেট পেৰেণ্টছ হয়, আৰু মোক জনাব কেনেকুৱা ৰিজাল্ট পায়। আৰু আপোনালোকৰ ঘৰৰো যদি কাৰোবাৰ পেটছৰ এনেকুৱা হৈ আছে তেতিয়াহ'লে কি এপ্লাই কৰে সেইটোও মোক জনাব। তাৰপিছত মই ক্ৰীম লগাই দিছোঁ, আপোনালোকে নামটো চাব পাৰে। আৰু এইটো ফাংগল ইনফেকশ্যন বা ৰেডনেছ বা ইচিং প্ৰব্লেম হ'লে সেইটো ঠিক হোৱাত হেল্প কৰে। আৰু গুৱাহাটীত ইমান কেইদিন গৰম পেলোৱাৰ পিছত আজি ৰাতি বৰষুণ দিছে। চ' ভিডিঅ'টো আজিলৈ ইয়াতেই ৰাখিলোঁ। নাও বাই বাই গাইজ, লাভ ইউ, থেংকছ ফৰ ৱাচিং, বাই।